পুনৰ সংঘটিত হৈছে এটা শোকাবহ পথ দুৰ্ঘটনা। এই শোকাবহ পথ দুৰ্ঘটনাত প্ৰাণ গ'ল দুই ভগ্নীৰ। গোৱালপাৰা জিলাৰ ৰংজুলিত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। মৃত্যু হোৱা দুই সম্পৰ্কীয় ভগ্নীক্ৰমে 25 বছৰীয়া শান্তা ৰায় আৰু 18 বছৰীয়া ৰিয়া ৰায় বুলি জানিব পৰা গৈছে। এই পথ দুৰ্ঘটনাটোত আহত হয় শান্তা ৰায়ৰ সম্পৰ্কীয় ভতিজা অংশুমান ৰায়। জানিব পৰা মতে সোমবাৰে দিনৰ প্ৰায় 1:30 বজাত ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত হাৰাপাৰাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত গোৱালপাৰা অভিমুখে গৈ থকা AS0AZ8072 নম্বৰৰ তীব্ৰবেগী নিচান চানি বাহন এখনে ভুল দিশে গৈ ধূপ ধৰা দিশে গৈ থকা AS18F5330 নম্বৰৰ স্কুটিখনত প্ৰচণ্ড খুন্দা মাৰি AS0122 নম্বৰৰ বাইকখনতো খুন্দা মাৰে। আনহাতে গুৰুতৰভাৱে আহত হয় আনজন স্কুটি আৰোহী ৰিয়া ৰায়। ইফালে বাইকত থকা শান্তা ৰায়ৰ জ্যেষ্ঠ ভাতিয়ে সামান্য পৰিমাণে আঘাত পায় যদিও বাইকখনতে থকা অংকুমান ৰায় নামৰ শিশুটি গুৰুতৰভাৱে আহত হয়। ঘটনাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হোৱা ৰংজুলি আৰক্ষীয়ে ৰাইজৰ সহযোগত আহত কেইজনক ততাতৈয়াকৈ চিকিৎসাৰ বাবে ৰংজুলি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ প্ৰেৰণ কৰে। ফলস্বৰূপে স্কুটিখন চুমে হৈ পৰাৰ লগতে ঘটনাস্থলীতে মৃত্যু হয় স্কুটি আৰোহী শান্তা ৰায়ৰ। ৰংজুলি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পাছতেই ৰিয়া ৰায়ক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰাৰ বিপৰীতে গোৱালপাৰালৈ প্ৰেৰণ কৰা হয় অংশুমান ৰায়ক। কিন্তু দুৰ্ভাগ্যবশতঃ চিকিৎসালয়লৈ নি থকাৰ অৱস্থাতে প্ৰাণত্যাগ কৰে ৰিয়া ৰায়ে। আজিৰ ভিডিঅ'টো ইমানেই আছিল। মৃত ভগ্নীদ্বয়ৰ বিদেহ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। লগতে এনেধৰণৰ ভিডিঅ'সমূহ নিতৌ চাই থাকিবৰ বাবে চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।